Hey, my dear Western people, as a Hikai Vivagor Logot Jorito, Bohut Dangor Dangor News a Hill, Aru Hikai Vivagot, Portoman Sakori, Visaritoka Color Babelogot, Ziole already Hikai Vivagot Sakori Kori Ese, the local Babekisuman, Bohut important news, Moloy Apnakoros or Taisu, video to Arampokorok, Ekdom Hekolo Sapo, Kutekiniko Gompabo, a transparent logot related, notun appointment or logot related, Kiman Post Olabo, but a Kiman Post notunku create Hobopare, Hokolokinikotas on Isaac, Tehete, Manama Hikamontri, with a Hokolokinikota, Loyapnakoros or Taisu. So as our Proton. তো তেখেতে কৈছিল যে যিমান খিনি বৰ্তমান ভেকেন্ট পোষ্ট আছে এডুকেশ্বন ডিপাৰ্টমেণ্টত সেই ভেকেন্ট পোষ্ট খিনিৰে 1 লাখ নিযুক্তিৰ কথা যে কোৱা হৈছে চৰকাৰৰ ফালৰ পৰা সেই 1 লাখ নিযুক্তি সম্পূৰ্ণ কৰা সম্ভৱ নহয় গতিকে তেখেতে নতুন পোষ্ট ক্ৰিয়েট কৰিব এতিয়া ধৰি লওক কোনোবা এখন স্কুলত পোষ্ট লগা হৈ আছে তাত পোষ্ট নাছিল তেনেকুৱা ঠাইবোৰত পোষ্ট দিব ধৰি লওক কোনোবা এখন স্কুলত ষ্টুডেণ্ট বাঢ়ি গ'ল আগতকৈ কিন্তু সেই হিচাপত পিপল টিচাৰ ৰেচিও যদি চাও মানে ছাত্ৰ আৰু শিক্ষকৰ যেটো ৰেচিও 30:1 বা 40:1 হ'ব লাগে সেইটো হিচাপত যদি নাছিল তেতিয়া তাত নতুন পোষ্ট ক্ৰিয়েট কৰিব গতিকে এই ক্ষেত্ৰত আমি এটা আহাবাদী হ'ব দৰকাৰ যে শিক্ষা ক্ষেত্ৰত হয়তো আকৌ বহুত বেছি এটা ডাঙৰ এপইণ্টমেণ্টৰ ঘটনা হ'ব যায় আছে তাৰ পিছত তেখেতে কৈছে ব্যাকওয়ার্ড স্কুল যিবোৰ আছে ব্যাকওয়ার্ড স্কুলবোৰত বৰ্তমান টিচাৰ কম আছে ষ্টুডেণ্ট বেছি আছে তেনেকুৱা হৈছে বহুতত আৰু কেইদিনমান আগত এইটো বিষয়ত তেখেতে আকৌ কৈছিল যে ৰেচনালাইজেশ্যন যিটো কাম আছে সেইটো কৰিব মানে যত ষ্টুডেণ্ট বেছি আছে টিচাৰ কম আছে তাত টিচাৰক লৈ যাব যত ষ্টুডেণ্ট কম আছে টিচাৰ বেছি আছে তেনেকুৱা স্কুলৰ পৰা গতিকে ৰেচনালাইজেশ্যনটো সম্পূৰ্ণ বহুত সোনকালে কৰা হ'ব তাৰপিছত তেখেতে উল্লেখ কৰিছিল ট্ৰেন্সফাৰৰ কথা ট্ৰেন্সফাৰৰ ক্ষেত্ৰত তেওঁ কৈছিল যে আগতে যেনেকৈ আপোনাৰ মেনুৱেল ট্ৰেন্সফাৰ হৈছিল মানে হার্ড কপিত বা অফলাইনত ট্রান্সফার হৈছিল সেই কামটো এতিয়া নহব এতিয়া সম্পূর্ণরূপে ট্রান্সফার কামটো আপনার অনলাইন হব অনলাইন পোর্টেল খুলিব আর অনলাইন পোর্টেলটো আপনার বর্তমান কাম চলি আছে হিউম্যান রিসোর্স ম্যানেজমেন্ট সিস্টেমের দরে এটা কাম করিব আর সেই তো উইদিন ওয়ান মান্থ টু মান্থের ভিতর তেও ওপেন করিব বলি জানাইছে লগতে তেও কৈছে 10 বছর সম্পূর্ণ নহবা যিখন যোৱা বছর আপোনালোকে নিশ্চয় মনত আছে সাগে এতিয়া প্রাগ নিউজৰ এটা ইন্টারভিউটা হতে কুৱেশ্চন এটা সুধিছিলোঁ আমি যে যোৱা বছর যিখন আইন ওলাইছিল ট্ৰেন্সফাৰৰ কাৰণে সেই আইনখন হিচাপত কিছুমান এক্সেপশ্যন আছিল কিছুমান এনেকুৱা ৰুল আছিল যিবোৰ ৰুলৰ কথা কোৱা হৈছিল যে কেতিয়া কিমান বছৰত ট্ৰেন্সফাৰ হ'ব পাৰিব গতিকে তেনেকুৱাবোৰৰ ক্ষেত্ৰত তেখেতে এইটো উল্লেখ কৰিছে যে কিছুমান এক্সেপশ্যন থাকিব আৰু সেই এক্সেপশ্যনবোৰৰ হিচাপত ধৰি লওক কাৰোবাৰ কিবা বেমাৰ হৈছে বা কাৰোবাৰ কিবা ফেমিলি প্ৰব্লেম আছে ফেমিলি ওমেনৰ ছেফটিৰ কথা আছে তেনেকুৱা যদি কণ্ডিশ্যন আহে তেতিয়াহ'লে তেখেতক 10 বছৰ কমপ্লিট কৰিব নালাগে 10 বছৰ কমপ্লিট নকৰাকৈ ট্ৰেন্সফাৰ পাবলৈ সক্ষম হ'ব তাৰপিছত ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা কৈছে আন্তঃগাঁথনিৰ কথা কৈছিল যে বহুত এল পি স্কুলত ক্লাছৰুমবোৰ ভালকৈ নাই ক্লাছৰুমবোৰ আছে যদিও তাত মাজত পাৰ্টিশ্যন ৱাল নাই গতিকে সেইবোৰ বনোৱা হ'ব তাৰপিছত অলপ আগত মই যে ক'লোঁ নতুন পোষ্ট ক্ৰিয়েট কৰিব লাগিব ইয়াৰ কাৰণ এইটোৱে হৈছিল যে শিক্ষা ক্ষেত্ৰ নামৰ এটা স্কীম আছিল এই যিটো স্কীমৰ আণ্ডাৰত যিবোৰ স্কুলত ষ্টুডেণ্ট বহুত কম আছে কিন্তু টিচাৰ বেছিকৈ আছে সেইবোৰ স্কুলৰ পৰা আপোনাৰ সেই কাষৰ স্কুলত মানে এমালগেমেট কৰি দিব দুখন স্কুল লগ লগাই দিব সেইটো কাৰণে তাৰপিছত তেখেতে আৰু উল্লেখ কৰিছে যে বৰ্তমান যিমান হাই স্কুল আছে সেই গোটেইখিনি হাই স্কুলক হায়াৰ ছেকেণ্ডাৰীলৈকে কনভাৰ্ট কৰা হ'ব কাৰণ নতুন এডুকেশ্যন পলিচি আহি আছে সেই হিচাপত গোটেই হাই স্কুলক লাহে লাহে কনভাৰ্ট কৰা হ'ব হায়াৰ ছেকেণ্ডাৰীলৈকে তাৰপিছত কিছুমান এনেকুৱা হায়াৰ ছেকেণ্ডাৰী আছে যিবোৰ হায়াৰ ছেকেণ্ডাৰীত কেৱল হায়াৰ ছেকেণ্ডাৰীটোৱে আছে মানে 11 আৰু 12 আছে তাত ক্লাছ 9-10 নাই গতিকে সেই শিক্ষকসকলে সেই যিখিনি ছাবজেক্ট টিচাৰ আছিল সেইখিনিয়ে কেৱল দিনত দুটাই ক্লাছ কৰিব লাগে সেইবাবে সেই তেনেধৰণৰ যিবোৰ ষ্টেণ্ডেলন হায়াৰ ছেকেণ্ডাৰী আছে সেই ষ্টেণ্ডেলন হায়াৰ ছেকেণ্ডাৰীবোৰক ট্ৰেন্সফাৰ মানে কনভাৰ্ট কৰা হ'ব হাই স্কুল বা নৰ্মেল স্কুললৈকে তাৰপিছত তেখেতে আৰু কিছুমান স্কীম লৈছে যে 100 বা 150 ইয়াৰ্ছ পাৰ হৈ যোৱা যিবোৰ স্কুল আছিল পুৰণা সেইবোৰক কিছুমান বিশেষ হেৰিটেজ স্কুল হিচাপত মেইনটেইন কৰিব বা তেনেকুৱা কিবা পদক্ষেপ পিছৰ ফালে ল'ব তাৰপিছত কৈছিল যে যিবোৰ মাইনৰিটি এৰিয়া আছে সেই মাইনৰিটি এৰিয়াবোৰত নতুনকৈ ওমেন কলেজ স্থাপন কৰিব আৰু যিবোৰ এৰিয়া স্কুল ভালকৈ নাইয়ে এতিয়ালৈকে সেইবোৰ এৰিয়াত নতুনকৈ স্কুল দিব আৰু যদি স্কুল আছে তেতিয়াহ'লে সেই স্কুলবোৰক আপগ্ৰেড কৰিব এইখিনি আছিল মেইন কথা লগতে এতিয়া এটা কথা আপোনালোকে জনা উচিত কেইটামান কথা মনত ৰখা উচিত যে যদি আপোনালোকে ভাবি আছে যে শিক্ষক হ'ম বা এডুকেশ্যন ডিপাৰ্টমেণ্টত আহিম তেতিয়াহ'লে হয়তো আপোনালোকৰ বাবে এইটো এটা গ'ল্ডেন অপৰচুনিটি বা চান্স হ'ব পাৰে কাৰণ এতিয়া নতুন পোষ্ট ক্ৰিয়েট কৰিব নতুন পোষ্ট ক্ৰিয়েট কৰাৰ লগে লগে পোষ্ট হয়তো বেছি হ'ব আৰু এটা কথা
পোষ্ট কমিবৰ চান্স আছে এমালগেমেশ্যনৰ কাৰণে। গতিকে এইটো বৰ্তমান মাজতে চলি আছে, কমিব নে বাঢ়িব একদম চিয়ৰকৈ কোনেও ক'ব নোৱাৰে। এটা আশা যে অলপ হয়তো পোষ্ট বাঢ়িব, আৰু এপইণ্টমেণ্ট যিহেতু 1 লাখৰ কথা কোৱা হৈছিল, সেই 1 লাখৰ লগত জড়িত বুলি ভাবিলে তেতিয়াহ'লে এডুকেশ্যন ডিপাৰ্টমেণ্টত এটা ডাঙৰ সংখ্যা ওলাই আহিব পাৰে। আৰু মিউচুৱেল ট্ৰেঞ্চফাৰৰ কথা তেখেতে একো নক'লে, যদিও যিখন এক্ট আছিল সেই এক্টখন যদি আমি ভালকৈ চাওঁ তেতিয়াহ'লে তাত মিউচুৱেল ট্ৰেঞ্চফাৰৰ ক্ষেত্ৰত কোনো ধৰণৰ বাউণ্ডেশ্যন মানে টাইম বাউণ্ড দিয়া হোৱা নাছিল। গতিকে মিউচুৱেল ট্ৰেঞ্চফাৰ হয়তো এইটো বছৰত বা এইখিনি সময়ৰ ভিতৰত হ'ব লাগে। তো এইখিনি আছিল নিউজ। যদি আপোনালোকে আজি ভাল পালে এই ভিডিওটো চাই, তেতিয়াহ'লে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। থেংক ইউ।